Good. देवता देवता क्यों देवता मोर भूख लगी से भूख लगी से निकी रोबा मौय माँ को ऐसू हे राखुनी साने आ कौक सुन माजुनीर बोले भूख लगी से तुम ही उठी आसुन और माजुनीक फट दिया ठीक है से আহি আছে ৰবা এৰি শুনক চোন কি হ'ল কোৱা উঠি আহকচোন এইফালে ৰবা আহি আছো ৰবা মাজনী ঠিক আছে দেউতা কি হ'ল ভাতকেইটা বেয়া হৈছে মাজনীক দিলে তাইৰ পেটৰ ভোক হ'বচোন কি কিয় বেয়া হ'ল পৰহিৰে ভাত পইতা কৰি থৈ দিছিলোঁ সেইকাৰণে বেয়া হ'ল কি কৰোঁ এতিয়া মুড়ি আনি থোৱা আছে ন ঘৰত তাকে আনি দিয়া ঠিক আছে অলপ সময় ৰবা দেই মাজনী খোৱা মাজনী তোমাৰ ভোক লাগিছে নহয় সদায় সদায় মুড়ি খাওঁ মুড়ি খালে ভোক নকমে মোক ভাত দিয়া চোৱা মাজনী এতিয়া মুড়িকেইটা হোৱা ভাতকেইটা বেয়া হৈছে নহয় সেই ভাত খালে তোমাৰ পেটৰ অসুখ হ'ব পেটৰ অসুখ হ'লে ডক্তৰৰ তাত নিব লাগিব ডক্তৰে বেজী দিব নহয় তুমি যদি বেজী নোলোৱা মুড়িকেইটা হোৱা মায়ে অলপ পিছত ভাত আনি দিব তেতিয়া ভাত খাবা ঠিক আছে দেউতা জীৱনটোত কিমান সপোন আছিল যে আমি ছোৱালীটোক লিখা পঢ়া শিকাম কিন্তু সপোনবোৰ সপোন হৈয়ে ৰ'ব চাগে হেৰা শুনিছানে কওক মই আহিলোঁ আপুনি একো নাখায় নেকি এনেকৈ দিনটো লগনে ৰ'দত কেনেকৈ কাম কৰিব উপায় নাই আমি এনেকৈ সহ্য কৰিব লাগিব এটা কাম কৰক আপুনি অলপ মুড়িয়ে খাই যাওক আমি যদি মুড়িখিনি খাই এক কৰোঁ মাজনীৰ ভোক লাগিলে যদি ভাত নাথাকে ক'ৰ পৰা কি দিবা একো নহয় পিছত আনি ল'ব পাৰিম কিন্তু আপুনি লগনে কষ্ট কৰিলে যদি আপোনাৰ বেমাৰ হৈ যায় আমাৰ কি হ'ব আৰু মাজনী মাজনীৰ কি হ'ব ভাতখিনি পেলাই দিলা নেকি নাই ঠিক আছে সেইখিনিয়েই লৈ আহা কিন্তু সেইখিনি খালে পেটৰ বেমাৰ হ'ব নহয় দিয়া আমি তাইতকৈ ডাঙৰ আমাৰ হজম শক্তি এনেও ভাল তাতে আৰু ৰ'দত যেতিয়া কোৰ মাৰিম এনেই হজম হৈ যাব তথাপিও চিন্তা কৰিব নালাগে লৈ আহা Thank you.
হেৰি শুনকচোন আহোঁতে অলপ বজাৰ কৰি আনিব চাউল এসাজৰ কাৰণেহে আছে চব্জিও নাই ঘৰত পাৰিলে অকণমান চব্জি লৈ আহিব আৰু মোনাখনত পইচা আছে নাটনি হ'লে বাকী কৰি লৈ আহিব ইমানো দুজন আহাচোন পথাৰৰ পৰা আহিম বজাৰলৈ যাম এতিয়া যি আছে তাকেই ৰান্ধা পিছফালে ঢেঁকী আছে নহয় তাকেই ৰান্ধা ঠিক আছে পাৰিলে সোনকালে আহিব বাৰু মাজনী মই যাওঁ এইফালে আহা চোৱা তুমি এই ৰ'দত এনেকৈ জঁপিয়া নাথাকিবা মই পথাৰলৈ যাওঁ ঠিক আছে দেউতা আহো দিয়া ঐ দিগন্ত ঐ ৰবি ৰবি মই গৈছোঁ ঐ দিগন্ত ঐ মই যাওঁ ঠিক আছে তই থাকিবি তই কোনোবা আলি লাগি দিব চাবি দে আহিলোঁ এইবাৰৰ খেতি বা কি হয় বতৰৰো ভৰসা নাই যোৱাবাৰৰ দৰে বানপানী হ'ব লাগিলে সকলো শেষ তেনেকৈ নক'বচোন বেয়া ভাৱটো নানিব যোৱাবাৰৰ দৰে এবাৰ নহয় সকলো ঠিক হৈ যাব বাৰু আপুনি গা পা ধুই লওক মই ভাতকেইটা বাঢ়ি দিওঁ ঠিক আছে মাজনী ক'ত তাইক দেখা নাই যে তাই দিনটো খেলি খেলি ভাগৰ লাগিছে ভাতকেইটা খাই শুই গৈছে তুমি খালানে নাই নাই আপোনাকেই ৰৈ আছোঁ একেলগে খাম মোক ৰৈ ৰৈ তুমিও সদায় লগা নাথাকা চোৱা এতিয়া হেৰা শুনিছানে কওক মই বজাৰত যাওঁ তোমালোক থাকিবা ঠিক আছে
দাদা বলমেন কি লাগে দাদা মোক চাউল 2 কিলো আলু 1 কিলো পিয়াজ 1/2 কিলো আর মিঠা লাল ব্যাংক দিব এতিয়া হল 370 আর আগর আছে 645 টাকা টোটাল 1015 টাকা 1015 টাকা দাদা মোর লগত 100 টাকাই আছে হিসাবত লিখি থৈ দিব বাকি হিনি পিছত একা লগে দিম কেতিয়া একা লগে দিবি মই ইমান বাকি দিব নৰু আগৰে ইমান বাকি আছে দিম দিওক দাদা পয়সা বালে নাই নাই মই দিব নৰু আগৰখনি লাগে পিছত দিবি এতিয়া 100 টকাটোৰে বস্তু লৈ যা দাদা বহুত টান পৰিছে পয়সা পালে সকলো উঠাই দিম ঐ নিতুল এইফালে আ ইয়াক এখিনি বস্তু দে তারপর নহয় রেশনের চাউল দে আহিছো দিয়ক দাদা ঠিক আছে দাদা দাদা অ রমেনসন কিবা কাম আছিল নেকি মানে তোর মাটিখিনি বন্ধক থব খুজিছ দাদা কিন্তু কিয় দাদা পয়সার বহুত প্রয়োজন সেই কারণে অ একদিন মোর অল্প পয়সার টান চলি আছে যা হোক মই তোক নিরাশ নকরো কিমান লাগে দিয়ক আপনি মিলাকে হ্যালো 15,000 টাকা ঠিক আছে আহিছো দিয়ক রমেন ও রমেন ও নগেন ককাইটি শুন তেখেত নাই নহয় পথারলৈ গৈছে আহকচোন বহক নাই নবহু মোর বহিবার সময় নাই মোর পয়সাখানি কেতিয়া দিবা আজি এবছরের বেশি হল আমার পয়সার বহুত অভাব চলি আছে যাবার বানপানীত গোটেই খেতিখিনি নষ্ট হয়ে গেল আর তাত খরচ হওয়া পয়সাবর অথলে গেল এইবার খেতি ভাল হলে আপনার গোটেইখিনি ধার উঠাই দিন মোর পর ধার লোতে তো এবার বানপানীর কথা কোয়া নাছিল চা মোরও বহুত টান পড়ছে মোকও পয়সার দরকার আছে আজি এবছর হল মোর দুঃখটো অল্প বুঝিবলে চেষ্টা করা মোক বেয়া পাই লাভ নাই হব বারো মই এখেতক কম তথাপিও আপুনি এইটো বছর ধৈর্য ধরক ইমান দিন লৈনি পয়সা ধারত কোনে দিব যদি ধার মারিব নরা তেন্তে ধার লব না লাগে মই আর এসপ্তাহ রাখিম এই সপ্তাহের ভিতরত মোর পয়সা জোগাড় করা ঠিক আছে নহয় মোক পয়সা লাগিবই নহলে বেলেগ ব্যবস্থা লম
মাজনী মাজনী অঁ মা তুমি অলপ থাকা দে মই আহি আছো ক'তো নাযাবা আকৌ ঠিক আছে মা দাদা অহ কোৱা দাদা এই খাৰুযোৰ বিক্ৰী কৰিব লাগিছিল সোণৰ খাৰু কিয় বেচা পইচাৰ প্ৰয়োজন আছিল পইচাৰ প্ৰয়োজন হ'লে খাৰু বিক্ৰী নকৰিলেও হয় চি দুখীয়া হ'ব পাৰোঁ কিন্তু চৰিত্ৰ বেয়া নহয় নিকিনে যদি মই যাওঁ অ' হেল্ল' ৰাখিম যাব নালাগে অ' শুনা আৰু পইচাৰ প্ৰয়োজন হ'লে মোক ক'বা মই সাজু আছোঁ মাজনী খেলি আছা অঁ মা ঠিক আছে তুমি অলপ খেলি থাকা মই ভাত ৰান্ধিব যাওঁ অলপ পিছত দেউতালৈ তুমি আৰু মই ভাত লৈ যাম হ'ব দিয়া মা চাবা দে মাজনী লাহে কৈ মাজনী এই দেউতাক মাতাচোন দেউতা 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 ইহঁত আজি ইয়ালৈ কিয় আহিল তোমালোক ইয়ালৈ কিয় আহিলা আৰু এয়া কি আপোনালৈ ভাত আনিছোঁ ভাত মইতো সদায় ঘৰত গৈয়ে খাওঁ নহয় মানে আজি ভাত কাজ অইনদিনাৰ দৰে তেল আৰু নিমখৰ নহয় আজি দালি আৰু আলু ভাজি বনাইছোঁ সেইকাৰণে লৈ আহিলোঁ গৰমে গৰমে খালে সোৱাদ পাব নহ'লে আপুনি যোৱালৈ ঠাণ্ডা হৈ সোৱাদে নাপাব কিন্তু দালি আৰু আলু আনিবলৈ পইচা ক'ত পালা আজি নগেন ককাইটি আহিছিলে ধাৰৰ পইচাখিনি নিবলৈ আৰু কৈ গৈছে এসপ্তাহৰ ভিতৰত পইচা দিবই লাগিব সেইকাৰণে মই মোৰ খাৰুযোৰে বিক্ৰী কৰি দিলোঁ কি তুমি তোমাৰ খাৰুযোৰ বিক্ৰী কৰি দিলা সেইযোৰ তোমাৰ মাৰ ঘৰৰ পৰা অনা চিনিছিল তুমি কিয় বিক্ৰী কৰিলা
একো নহয় দিয়ক। সেইযোৰ বিক্ৰী কৰিলে যদি আমাৰ ধাৰখিনি মৰে আৰু যদি আমি দুসাজ ভাত সুখত খাব পাৰোঁ তেন্তে এনেই হাতত ৰাখি কি লাভ? এনেও মোক আপুনি আনি দিয়া শাখা পলাযোৰে মোৰ বাবে শ্ৰেষ্ঠ অলংকাৰ। ময়ো যাওঁতে আমাৰ মাটিখিনি বন্ধত থৈ আহিলোঁ। ভাবিছিলোঁ যাওঁতে ভালকৈ বজাৰ কৰি নিম আৰু আমাৰ সকলো ধাৰ উঠাই দিম। একো নাই, পইচাখিনি ঘূৰাই দিব আৰু কাগজখিনি লৈ আহিব। এতিয়া যাওক, হাত মুখ ধুই আহক। কৰি দিয়ক আৰু।